এইট পি এমৰ পাছত কি কৰে বিধায়ক মৃণাল শইকীয়াই? পুনৰ চৰ্চাত বিধায়ক মৃণাল শইকীয়াৰ এইট পি এমৰ পোষ্ট। এইবাৰ বিধায়কগৰাকীৰ এইট পি এমৰ পোষ্টত স্থান পালে এখন বিশেষ কিতাপে। এজন বিধায়ক, এজন মন্ত্ৰী, এটা বিশেষ সময় আৰু এটা ফেচবুক পোষ্টক লৈ স্পষ্ট হৈছিল শাসকীয় দল বিজেপিৰ ভিতৰচোৰাত চলি থকা অৰ্থকণ্ডলৰ এখন ছবি। ৰাজনৈতিক মহলৰ ভিতৰে বাহিৰে চলি থকা কথাবোৰ আলোচনা হৈছিল মুকলিকৈ। হেচটেগ এইট পি এম নামেৰে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাক এক প্ৰকাৰে অহংকাৰী আখ্যা দি নিৰ্বাচনত ভোট ক্ষতি হোৱাৰ কথা উল্লেখ কৰি মুখ্যমন্ত্ৰীলৈ বিশেষ আহ্বান জনাইছিল খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়াই। আৰু তাৰ প্ৰত্যুত্তৰত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ উত্তৰ আছিল এনেধৰণৰ। বিধায়কগৰাকীয়ে নিশা 8 বজাত দিয়া পোষ্টবোৰক মুকলিকৈ দিছিল গুৰুত্বহীন আখ্যা। মৃণাল শইকীয়াই 8 PM-ৰ পোষ্টটো খুব বেছি চাব নালাগে, বৰ গুৰুত্ব দিব নালাগে। এইটো আগতে এজন বিধায়কে কৈ দিছিল, তেওঁ 8 PM-ত এটা পোষ্ট দিয়ে আৰু 8 PM বুলি পোষ্ট দিয়ে, সেইটোত বহুত গুৰুত্ব দিব নালাগে বুলি মই সেইকাৰণে বহুত গুচি গুৰুত্ব দিয়া নাছিলোঁ। আপোনালোকে সোধা কাৰণে ক'লোঁ, মই সেইকাৰণে নাজানো। মোক এজন আমাৰ আগৰ সতীৰ্থ বিধায়কে কৈ থৈছিলে যে 8 PM-ৰ পোষ্টটোত তেওঁক বেছি গুৰুত্ব দিব নালাগে। আজি মোৰ পোষ্টটো 8 PM-তে দিছে, সেইকাৰণে মই গুৰুত্ব দিয়া নাছিলোঁ। কিন্তু সেইগৰাকী বিধায়ক মৃণাল শইকীয়াৰ এই বিশেষ হেচটেগ 8 PM-ৰ এটা পোষ্টত এইবাৰ এখন অসমীয়া উপন্যাসৰ প্ৰসংগ উত্থাপন হৈছে। এই বিশেষ উপন্যাসখন পঢ়িবলৈ সকলোকে বিধায়কগৰাকীয়ে দিছে পৰামৰ্শ। এতিয়া কথাটো হ'ল যে ৰাজনীতিত কথাৰ কটাকুটিৰ মাজত বিধায়কগৰাকীৰ 8 PM-ৰ পোষ্টক একাংশই গুৰুত্বহীন আখ্যা দিলেও এই বিশেষ পোষ্টটোৰ জৰিয়তে বিধায়কগৰাকীয়ে অসমীয়া কিতাপ পঢ়িবলৈ দিয়া পৰামৰ্শ গুৰুত্ব নিদি জানো পাৰি। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।